না তুমি খোয়াছো তুমি খালেহে দানিবা তুমি খালেহে দানিবা ইবে বারে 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 কই আছে ফলসুদে এখন তেম নিদিও শিশুসকলৰ যিটো পবিত্ৰ মন সেই পবিত্ৰ মনটোৱে তেওঁলোকৰ মাজত বিয়পি আছে গতিকে শিশুসকল যেনেধৰণে পবিত্ৰ তেওঁলোকো পবিত্ৰ আছে আৰু যেতিয়া ঈশ্বৰ আহিল বাগিচাখনলৈ এডেন বাৰীলৈ ঈশ্বৰৰ আবিৰ্ভাৱ হোৱাৰ লগে লগে তেওঁ বিচাৰিলে তেওঁ জানো বাৰু তথাপি বিচাৰিলে বিচাৰাৰ পিছত তেওঁলোকে যে মই প্ৰভু আমি আপোনাৰ ওচৰত লাব নোৱাৰোঁ যে কিয় নোৱাৰা যে আমি অবাধ্য মানে পাপ কাম কৰিছোঁ আমি অবাধ্য হৈছোঁ তোমাৰ অবাধ্য যে আমি পাপ কাম কৰিব যাওঁ যে কি পাপ কাম কৰিলে তোমাক যে আপুনি যিডাল ফলৰ যিডাল গছৰ কথা কৈ দিয়া আছে সেই এই স্বৰ্গৰাজ্যৰ এডেনবাৰীৰ পেৰাডাইজ ইয়াৰ পৰা তেওঁলোকক কি কৰিলে বিস্তাৰ কৰি দিলে নিস্তাৰ কৰি পেলালে আৰু তেওঁলোকক কি কলে মৰ্তল তাৰপিছত আমি মৰ্তৰ অনুভৱটো আমাৰ মাজলৈ যে মৰ্তলৈ তেওঁলোকক খেলি পঠিয়ালে আৰু খেলি পঠিয়াই দি ক'লে যে তুমি যিহেতু পাপ কাম চাৰ মনত ৰাখিবা যে বিশ্বৰ পৃথিৱীৰ বাইবেলৰ মতে পৃথিৱীৰ প্ৰথম পাপ কামটো নাৰীয়ে কৰিছে প্ৰথম পাপ কামটো নাৰীয়ে কৰিছে তেওঁলোকে জ্ঞানটো তাৰমানে জ্ঞানটো কথাটো হ'ল যে বেয়াৰ জ্ঞানটো তেওঁ আনি জীৱনটো ৰাখি এনেকুৱা এটা মনোকষ্ট পাবা শাৰীৰিক যন্ত্ৰণা পাবা যে তুমি হেজাৰ হেজাৰ সন্তানৰ মাতৃ হবা অৰ্থাৎ এতিয়া বিশ্বত যিমান আমি মানুহ আছো গোটেইখিনি আমি তাৰমানে ইঘৰ সন্তান আৰু আমি পাপৰ ফল ভোগ কৰি আছো আমি প্ৰত্যেকেই এই পাপৰ ফল ভোগ কৰি আছো বৰ্তমান আৰু এইটোতো চিৰ শাশ্বত আমি পাপৰ ফল ভোগ কৰি আছো নাৰীৰ দ্বাৰা প্ৰৰোচিত হৈছে নাৰী প্ৰৰোচিত হৈছে সাপৰ দ্বাৰা ছয় ৰিপুৰ দ্বাৰা কিন্তু তেওঁ প্ৰৰোচিত হৈছে ছয় ৰিপুৰ দ্বাৰা কেতিয়াও পবিত্ৰ দিন এই দিনটোত তাৰ তেওঁলোকে কোনো ধৰণৰ কাম নকৰে
আৰু পাশ্চাত্য দেশবোৰত বা বৰ্তমান আমাৰ ইয়াতো বৰ্তমান আগৰ পৰা এই দিনটো পবিত্ৰ দিন হিচাপে পালন কৰি অহা হৈছে, বন্ধৰ দিন হিচাপে পবিত্ৰ দেওবাৰ হিচাপে ইয়াক গ্ৰহণ কৰি অহা হৈছে। অৱশ্যে ইছলামিক দেশবোৰত কি মই সেইটো নাজানো, কিন্তু পাশ্চাত্য দেশবোৰৰ লগতে আমাৰ প্ৰাচ্যৰ আমাৰ ভাৰতবৰ্ষকে ধৰি এই গোটেইবোৰ দেশে কিন্তু এই পবিত্ৰ দিনটো পালন কৰি আহিছে। হয়তো ইংৰাজসকল অহাৰ কাৰণেও আমাৰ ভাৰতবৰ্ষত এই দিনটো পালন কৰি যোৱা হ'ব পাৰে, তাৰ আগত কেনেকুৱা আছিল এই ইতিহাস এনেকুৱা